হেৰা কোনহে তুমি কি লাগে প্ৰাণপতি মোৰ নাম পিতা পশুপতি হাবি গাঁৱৰ জকাই চুকত আমাৰ বসতি ৰ'বাচোন ৰ'বা মোৰ ছোৱালীজনীৰ দৰা এটাৰ কাৰণে মই মোৰ বন্ধু পশুপতিলৈ চিঠি এখন লিখিছিলো আহিছো মই হৈ সেই চিঠিৰ উত্তৰ লেলাই ধেন্দাই ওলাইছোহি শহুৰ চিৰ ঘৰ বহাচোন বহা হেৰা তুমি ইমান গেঠাই আছা কেলেহে যুদ্ধ যুদ্ধ হয় বাটত হ'ল এক যুদ্ধ ভয়ংকৰ সৰ্বশৰীৰ মোৰ হল জ্বৰ থৰ হেৰা তুমি কথাবিলাক যে কবিতাৰ দৰে কৈছা তুমি কবি নেকি সেইটো মোৰ ষ্টাইল হেৰা কি হ'ল ভুমুকা ভুমুকি কৰি আছা কেলে দেখা নাই এতিয়াও শাহুৰ চিৰ মুখ দৰ্শন্তি পালে মই পাওঁ পৰম সন্তোষ আনিছো তেওঁলৈ মই পেটিকোট শাৰী ঢাকিব শৰীৰ তিতাৰে সুন্দৰ কৰি হেৰা এতিয়া তুমি মোৰ এই শাহুজনীক দেহা ঢাকিবলৈ পেটিকোট শাৰী আনিলা হা মই কি তেওঁক নাঙত কৰি ৰাখিছো নেকি ক্ষমা ক্ষমা অ শহুৰ চিৰ নকৰিবা খং ঘপককৈ হৈ গ'ল শ্লিপ অফ টং শুনা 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 হে অবুধ বালক শুনা মোৰ কথা ছোৱালী চাবলৈ আহি তুমি বাটত খালা লপা থপা শাহুক ভুলাবলৈ তুমি আনিলা পেটিকোট শাৰী লজ্জা নাই তোমাৰ তুমি কবি নে দুৰাচাৰী ক্ষমা ক্ষমা কৰক মই কবি নহয় আপুনিহে আচল কবি ভীমৰ দৰে হব লাগে মোৰ ভাবি জোঁৱাই মেদিনী কপাব লাগে গদা ঘূৰাই তেনে জোঁৱাই পালে মই লৌ মাদৰি সকলো দায় দুখ যাম পাহৰি হ'ব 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 মই তেনেকুৱা হবলৈকে চেষ্টা কৰিম কবি মহাশয়